ইতিমধ্যে ৱাই বি ৱাই নামৰ এপটোৰ জৰিয়তে বহু লোক সৰ্বশান্ত হ'ল আৰু তাৰ পাছত এতিয়া কিন্তু গহপুৰৰ বিভিন্ন দল সংগঠন জাঙুৰ খাই উঠিছে এই ভুৱা এপৰ বিৰুদ্ধে যিসকলে এই ভুৱা এপটো পৰিচালিত কৰিছিল কিয়নো উত্তৰ অসমৰ প্ৰায় সংখ্যক লোকেই কিন্তু এই এপটোৰ বলি হৈছে বহু টকা হেৰুৱাবলগীয়া হৈছে মোৰ সৈতে বিশ্বনাথ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় বিষয়ববী আছে আপোনাৰ ওচৰলৈ আহিছো কওকচোন যিহেতু ৱাই বি আই ৱাই বি ৱাই এপটোৱে বহু সাধাৰণ লোকক সৰ্বশান্ত কৰিলে গতিকে এই ভুৱা এপৰ পোহাৰ মেলা ব্যক্তিসকল এতিয়া ক'ত আছে বা আপোনালোকৰ সংগঠনসকলৰ পৰা কি প্ৰতিক্ৰিয়া হ'ব হয় দেখা পোৱা গৈছে যে ৱাই বি আই নামৰ এপছটোৰ জৰিয়তে বিভিন্ন বিভিন্ন এটা চক্ৰান্তই অসমৰ খাটি খোৱা লোকসকলক প্ৰলোভন দি তেওঁলোকক পইচা লগাই বহুত পইচা ইনকম হ'ব বুলি এটা মানে প্ৰলোভন দিছিলে দেখা পোৱা গৈছে যে সেই এপছটো এতিয়া নোহোৱা হৈ গৈছে আৰু এটা কথা আমি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ডি জি পি মহোদয়ক এটা কথা আমি স্পষ্ট ভাষাৰে ক'ব বিচাৰোঁ যে যিসকল লোকে এই এপছটোৰ লগত জড়িত হৈ আছে এই তেওঁলোকক আপোনালোকে কঠোৰ তম কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু দেখা পোৱা গৈছে যে মুখ্যমন্ত্ৰী পুজিলে এক কোটিকৈ টকা তেওঁলোকে বান সাহায্য দিয়া বুলি ইতিমধ্যে ভুৱা প্ৰচাৰ চলিছিলে পেপাৰ পত্ৰ আমি দেখা পোৱা গৈছে এই ক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বৰ্তমানৰ কোনো তেওঁ ব্যৱস্থা গ্ৰহণ কৰা নাই এই ক্ষেত্ৰত আমি এটা কথা অসমৰ ৰাইজক আহ্বান জনাব বিচাৰিছোঁ যে ৱাই বি আই নামৰ এপছটোৱে নহয় আৰু বহুত এপছ বৰ্তমানো এনেকুৱা ধৰণৰ চলি আছে এই চক্ৰান্তৰ বলি আপোনালোকে নহ'ব লাগে বুলি আমি অনুৰোধ জনাইছোঁ আৰু সেয়েহে অতি শীঘ্ৰে যিসকলে এনেকুৱা ধৰণৰ কাম কৰিছে যে সাধাৰণ লোকসকলক ঠগি খোৱা এটা কাম কৰিছে এইসকলক আইনী ব্যৱস্থালৈ কঠোৰতম কঠোৰ শাস্তি প্ৰদান কৰিবলগীয়া হয় দাবী জনায় সাধাৰণ যিসকল লোক তেওঁলোকে কাক কব কোনে শুনিব এনেকুৱা হৈছে এই ক্ষেত্ৰত যিহেতু এটা ভুৱা প্ৰচাৰ বা ভুৱা এপ প্ৰচলিত হৈয়ে আছে এতিয়াও গাঁও সময়ত গতিকে প্ৰশাসন বা আৰক্ষী ইয়াত নিশ্চয় নিজাববীয়াকৈ কিছু দায়িত্ব আছে ৰাইজৰ সজাগ এই ক্ষেত্ৰত দেখা পোৱা গৈছে যে প্ৰশাসনে গোটেই বিষয়বস্তুটো গম পায় কিন্তু দেখা পোৱা গৈছে যে বিশ্বনাথ জিলা প্ৰশাসন আৰু গহপুৰ মহকুমা প্ৰশাসনে যিসকল লোকে এনেকুৱা ধৰণৰ গাঁও ভূঞে এতিয়াও তেওঁলোকে এটা ভুৱা প্ৰচাৰ চলাই আছে তেওঁলোকৰ বিৰুদ্ধে কিন্তু নিজাববীয়াকৈ এটা তদন্ত কৰি যিসকল ব্যক্তি এনেকুৱা ধৰণৰ কৰিছে তেওঁলোকক আওতালা আনিব পৰা এটা ব্যৱস্থা এতিয়ালৈকে হোৱা নাই এই ক্ষেত্ৰত অনুসূচিত যাতে ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি বিশ্বনাথ জিলা প্ৰশাসনৰ গহপুৰ আহ মহকুমা প্ৰশাসনক এটা দাবী উখাপন কৰিছো যিসকলে এনেকুৱা ধৰণৰ কাম কৰি আছে তেওঁলোকক ইতিমধ্যে আহ যিসকল এনেকুৱা ধৰণৰ কাম কৰিছে তেওঁলোকক কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে আৰু সংগঠনৰ ওচৰলৈ আহিছো আপোনালোকৰ সংগঠনৰ সৰ্বশান্ত হৈ পৰিছে তেওঁলোকে কাক কব কোনে শুনিব এনেকুৱা অৱস্থা হৈছে লোভত ছহেজাৰ দি কৰিলে তাৰ পাছত আকৌ ৱাই বি ৱাই এপ টোৱে কি কৰিলে আকৌ কে ৱাই চি নামত আকৌ ছহেজাৰ তেওঁলোকক লগা হল গতিকে গোটেই বিষয়টো কি বুলি ক'ব চাওক এটা আহ ডাঙৰ চক্ৰান্ত আৰু ইয়াত গহপুৰৰ লোকেল মানুহ কেইজনমান জড়িত হৈ আছে উত্তৰ অসমৰ আৰু আমি গম পোৱা মতে এই ৱাই বি ৱাইটো যিজন মানুহে আনিছিলে তেওঁৰ কথা ইতিমধ্যে পেপাৰে পত্ৰই হওক সংবাদ মাধ্যমৰ আপোনালোকৰ মাধ্যমৰে হওক কিন্তু এই বিষয়টো সকলোতে চৰ্চিত হৈ আছে আৰু কিন্তু এই বিষয়টো লৈ পেলাই আমি চিন্তিত হৈছোঁ কিয়নো প্ৰশাসন গহপুৰ প্ৰশাসনেই হওক বিশ্বনাথ প্ৰশাসনেই হওক ইয়াৰ উপৰিও কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই কিন্তু এই এওঁলোকৰ ওপৰত যিসকলে দুই নম্বৰী কৰি পেলাই হাতী খোৱা সাধাৰণ মানুহৰ পৰা যি কোটি কোটি টকা সৰলুকি কৰিলে এই বিষয়টো কিন্তু পৰিতাপৰ বিষয় আৰু আমি কিন্তু এই বিষয়টোক যদি প্ৰশাসনে যদি গম পোৱা নাই আমি আপোনালোকৰ সংবাদ মাধ্যমৰ থ্ৰোৱেদি আমি ক'ব বিচাৰিছোঁ যে আপোনালোকে অতি শীঘ্ৰে যিজন আলপ্ৰীত হাতী খোৱা সাধাৰণ মানুহবিলাকৰ পৰা কোটি কোটি টকা সৰলুকি কৰিলে ৱাই বি আৰ নামত এই মানুহজনক অতি সোনকালে এৰেষ্ট কৰি অতি সোনকালে জেলে সাজুলৈ প্ৰেৰণ কৰিব লাগে আইনী ব্যৱস্থা ল'ব লাগে আৰু আমি মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ডি জি পি মহোদয় ডাঙৰীয়াকো আমি অনুৰোধ জনাইছোঁ এই বিষয়টো কিন্তু অসম চৰকাৰৰ ওপৰতো কিন্তু এসময়ত পেপাৰে পত্ৰ আমি দেখিব পাইছিলোঁ যে ৱাই বি ৱাই নামৰ যিটো ফেক্স তেওঁলোকে পেপাৰে পত্ৰ কৈছিলে যে বান সাহাৰ্য অসম চৰকাৰক ইমান এক কোটি টকা দিয়াৰ কথা পেপাৰে পত্ৰ আমি দেখা পাইছিলোঁ কিন্তু যদি ফেক হয় ইয়াৰ ওপৰত অসম চৰকাৰে তেওঁলোকৰ ওপৰত ব্যৱস্থা ল'ব লাগিছিল কিন্তু তেওঁলোকৰ আমি দেখা নাপালোঁ আৰু এতিয়াও আমি অনুৰোধ জনাইছোঁ অসমৰ ৰাইজক উত্তৰ কোৰিয়াৰ ৰাইজক ৱাই বি ৱাইৰ নিচিনা বহুত তেনেকুৱা এপছ আহিছে আৰু এই এপছবিলাকত আপোনালোকে নিজৰ সাঁচি থোৱা ধন বহু কষ্টৰ ধন আপোনালোকে ইয়াত ব্যয় নকৰিব কাৰণ কাৰণ যেনেকুৱা ৱাই বি ৱাই আৰু এপছ এনেকুৱা ওলাইছে তেওঁলোকেও সেই একেটাই কোনো গভৰ্ণমেণ্টৰ পৰা নটিফিকেশ্যন নথকা পাৰ্মিশ্যন নোলোৱা হয় আৰু যদি যদি তেনেকুৱা পাৰ্মিশ্যন থকাত যদি এপছ আহে তেনেকুৱা আপোনালোকে প্ৰমাণ তথ্য সহকাৰে আপোনালোকে এইবিলাক কাম কৰিব আমি আপোনালোকক অনুৰোধ জনাইছোঁ যাতে আপোনালোকে আৰু পইচা পাতি খৰচ কৰি সৰ্ব মানে নিজৰ এনেদৰে এতিয়া এইসকল দল সংগঠনৰ নেতা তেওঁলোক সৰব হৈ উঠিছে আৰু যি মূল কালপৃত এই এপটো যিয়ে বিয় পাইছিল গহপুৰৰ লগতে উত্তৰ অসমৰ বিভিন্ন প্ৰান্তত সেই কালপ্ৰীটক এতিয়া তদন্তলৈ আনিবলৈ আহ্বান জনাইছে এইসকল দল সংগঠনৰ নেতাই